মোৰ এই ৰেচিপিটো প্ৰথমৰ পৰা শেষলৈ চাব চালে গম পাব মই কেনেকে বনাইছো ইমান টেস্টি বনাই খালেহে গম পাব ভাত কেৰেলা এনেকে বহুত ৰেচিপি মই দেখাইছো আজি মই ভাত কেৰেলা পকা পকা ভাত কেৰেলা চাও এখিনি মই ভাজিম চাব মাছৰ নিচিনা ভাজি খাম তাৰ কাৰণে মই এখিনি গোটেইখিনি এনেকে এৰাই লওঁ আহক মই এৰাই লওঁ এতিয়া মই ধুই লৈছো ধুই লৈ এখিনি মই এনেকে মাজেৰে কাটি লওঁ চাওক চব গুটিকেইটা একদম পুৰঠ হৈ গৈছে এনেকে গোটেইখিনি কাটি লওঁ এতিয়া চাওক এইখিনি এনেকে অলপ ফুটা ফুটা কৰি দিম মই গোটেইখিনিতে যাতে নিমখ সোমায় মছলা অলপমান সোমায় নহ'লে খাওঁতে বেয়া লাগিব নোসোমালে এইখিনি মই গোটেইখিনি এনেকে কৰি কৰি দিম এনেকে এনেকে থৈ এনেকেই দিব নহ'লে হাতত লাগি যাব পাৰে এনেকে ধৰি এনেকে এতিয়া চাব মই ইয়াতে আন্দাজ মতে নিমখ নিমখ আন্দাজ মতে দিব জ্বলাৰ গুড়ি যোনে যিমান জ্বলা খায় তেনেকে দিব অকণমান জ্বলা বেছি দিলে ভালে লাগিব খায় হালধি আন্দাজ মতে হালধি দিব অলপমান ধনিয়াৰ গুড়ি দিলোঁ অলপ গৰম মছলা দিছোঁ চাওক অলপমান গৰম মছলা দিছোঁ আৰু অকণমান নেমু টেঙা নেমু টেঙাৰ ৰস দিছোঁ অকণমান চাওক ভিনেগাৰো দিব পাৰে মই এক চামুচ মই নেমু টেঙাৰ ৰস দিছোঁ ভিনেগাৰ দিলে আধা চামুচৰো কম দিব এতিয়া ইয়াতে মই অকণমান চেনি দিম নেমুৰ লগত চেনিটো দিলে অলপ বেলেঞ্চটো ঠিক লাগে টেষ্টটো আহে চাওক আধা চামুচৰো কম মই দিছোঁ এতিয়া মই এইখিনি ভালকৈ সানিম সানি মই আধা ঘণ্টাৰ কাৰণে থৈ দিম যাতে ভিতৰত গোটেইখিনি বস্তু সোমাই যায় মছলা চছলা চব যাতে সোমাই যায় ভিতৰত এনেকৈ সানি লৈ এতিয়া এনেকৈ থৈ দিম আধা ঘণ্টাৰ কাৰণে থৈ দিম এতিয়া চাওক মোৰ আধা ঘণ্টা হৈ গ'ল এতিয়া মই ভাজি নাহক মই গেছত যাওঁ এতিয়া চাওক তেল গৰম হৈ গৈছে এইখিনি মই এটা এটাকৈ দি দিম প্ৰথমতে এনেকৈয়ে ভাজিম এতিয়া মই জুইকুৰা অলপ কমাই দিম মিডিয়ামতকৈ অলপ কম দিম কম দি মই ঢাকন মাৰি দিম ঢাকন মাৰি দিলোঁ এতিয়া চাওক ইয়াতে মই আধা চামুচ তেল দিম ঠিক মাজত দিম তেলখিনি এতিয়া মই চাৰিওফালে এনেকৈ ঘূৰাই দিছোঁ চাওক এতিয়া মই আকৌ ঢাকন মাৰি পাঁচ মিনিট থৈ দিম এতিয়া চাওক এইখিনি মোৰ হৈ গ'ল কালাৰটো চাওক কি ধুনীয়া কালাৰ হৈছে চাওক মই এইখিনি উলটাই লওঁ আকৌ চাওক কি ধুনীয়া হৈছে চাওক কালাৰটো খায়ো খুব টেষ্ট এতিয়া মই পৰিৱেশন কৰিম আহক চাওক মোৰ ৰেচিপিটো ৰেডি এনেকৈ বনাই চাব খাই চাব খাই কমেণ্ট কৰিব কেনেকুৱা লাগিছে ভাল লাগিছে নে বেয়া লাগিছে মোৰ যদি ৰেচিপিটো ভাল লাগিছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব থেংক ইউ